এনে ঘটনা হল ভাবি ভালেই লাগে বিয়াৰ কথাতে বুকুখন জানি না মনি কৰে মিঠা মিঠা প্ৰেমৰ কথা শুন নকওঁ তোক হিয়াৰ দুৱাৰ খুলি লৈ হাতীয়ে মাতিছে মোক আজি কোনোবাৰ বৰ ফূৰ্তি যেন পাওঁ মোৰ ডাঙৰ ল'ৰাৰ বিয়া ঐতা মাক দেখিছেনে একদম জঁপিয়াবলৈ একদম চফাত উঠি লৈছে পাই এজনী পাগলে হ'ল আৰু চিলেলে চিলেলে আয়ো আয়ো চিলেলে মস্তি মে আয়ো আয়ো মস্তি মে দুবা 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 দিল দুবা মোৰ ডাঙৰ ল'ৰাৰ বিয়া আৰু গাত একেবাৰে ডাঙৰ দাদাৰ বিয়া বুলি ততে নাই ন মা তোনাকো মোৰ ডাঙৰ ল'ৰাৰ বিয়া তোমাৰ নিচিনা এজনী মৰম লগা বোৱাৰী আহিব মোৰ মাজনী কি যে হ'ব নহয় এজনীৰ লগত মাজনী চফা পৰা নামা আকৌ তুমি নামানো পাই আপুনি উঠি আহক আকৌ তই নামি পিনে এচাত দিওঁ মই আকৌ পৰিলো মা পৰিলো মই তই নিজে উঠিব লাগিব উঠ আকৌ কঁকালখন অলপ মানে গাই নাভাঙিলে আৰু মা পৰিলেহেঁতেন এতিয়া আপুনি মা আপোনাৰ নাচাক আকৌ আপোনাৰ ডাঙৰ নাতিনীকৰ বিয়া মাজনী তুমিও আছা আকৌ মা আমি বিয়াৰ দিনাখন নাচিম যাওক এতিয়া আপুনি নাচাওক নাচিব নালাগে আৰু মাজনী এতিয়া পৰিলেহেঁতেন কঁকাল ভাঙিলেহেঁতেন ডাঙৰ ল'ৰাৰ বিয়ালে এতিয়া পাৰা যদি গান এটাকে গাওঁ আকৌ নাচিব নালাগে দেই হ'ব দিয়ক মা আপুনি সিফালে গ'লে যে আমি দুৱেন আকৌ নহয় জনী দুৱেন নহয় অডিয়েঞ্চ হয় অডিয়েঞ্চ আপুনিও যে নহয় মাজে মাজে ইমান ভুলবোৰ ইংলিছ কয় হ'ব দিয়ক পাই তই যে নহয় মোক নাচি দি থাকক যিটা কৈছোঁ আৰু ন হ'ব দিয়ক বাৰু মা এতিয়া গাবলৈ আৰম্ভ কৰক আপুনি আমি অডিয়েঞ্চ নহয় ন এটা তোৰ আকৌ পুতলাৰ কইনা দৰা নেখেলো যে এতিয়া মই ডাঙৰ হ'লো ভাল লাগে এনেকুৱা হৈছে বাৰু মোৰ পাৰফৰ্মেঞ্চ লিখি দিছ আপুনি এইটো নহয় লিখি দিছ নহয় পাই মোৰে ভুল লাগে যে পাই আই লাইক দিছ সেইটোৱে পাই সেইটোৱে মই নাজানো আৰু হেল্ল' হাই বহুত সময় হ'ল নেকি তোমাৰ ইয়াত ৰখি থকা নাই হোৱা ব'লা নহ'লে অকণমান আগৰ পৰা আহোঁ ব'লা ভাল লাগে নহয় সন্ধিয়া পৰিৱেশটো লাগে লাগে ব'লা তোমাৰ তুমি একো নাজানা নেকি আৰু জানো তেতিয়াহ'লে অকণমান ধেমালি কৰিলোঁ বেয়া পালা নেকি নাই মই তোমাক কেইটামান কথা সুধিব বিচাৰোঁ যদি তুমিহে বেয়া নোপোৱা সোধা কি কথা তোমাৰ কোনোবা প্ৰিয় ব্যক্তি আছিলে জীৱনত নাই আৰু তোমাৰ মোৰ প্ৰিয় এজনী আছিল কিন্তু তাই মোৰ লগত চেট কৰি গুচি গ'ল তেতিয়াৰ পৰা বাদ দিলোঁ আৰু মোৰ প্ৰেম ভাল পোৱা বাদ দিলোঁ সকলোবোৰ এতিয়া ঠিৰাং কৈছোঁ যে ভাল নাপাওঁ আৰু এতিয়া বুঢ়া হ'লোঁ এতিয়া ডাইৰেক্ট বিয়াই পাতি দিম আকৌ নে কি কোৱা একো নক'লে যে কিয় ঠিক ভাবিছোঁনে মই ঠিক ভাবিছা তুমি তাইৰ লগত কিবা কণ্টেক্ট আছেনে তোমাৰ নাই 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 একদম নাই তাই মোক যিদিনাখনে অকলশৰীয়া কৰি থৈ গ'ল সেইদিনাৰ পৰা আজি পৰ্যন্ত একো কণ্টেক্ট নাই তাইৰ লগত আৰু যদি তাই তোমাৰ জীৱনলৈ উভতি আহে তেতিয়া ফাৰ্ষ্ট তুমি এটা কথা কোৱা যে তুমি মোৰ লগত বিয়া হ'বানে এতিয়া তুমিয়ে মোৰ জীৱনৰ সকলো তুমিও যে নহয় মই যাওঁ দিয়া নহ'লে সন্ধিয়া হ'ল নহয় ব'লা মই ড্ৰপ কৰি দিম নহয় নালাগে দিয়া মিছাতে কষ্ট কৰিব নালাগে দিয়া মই পাৰিম নহয় যাবলৈ কি ক'লা তুমিও যে নহয় আৰু দিয়া তেতিয়াহ'লে মই গৈ থাকোঁ বাই একদম নালাগে দেই অকলে যাবলৈ মই কৈছোঁ নহয় থৈ আহিম বুলি বাছ থৈ আহিম কিন্তু একদম চুপ বহলা এতিয়া ব'লা যাবা নাই মোক এনে থ'বলৈ তুমি যামতো ব'লা তেতিয়াহ'লে কি কৈ আছা আকৌ ব'লা মা মা বাহিৰলৈ ওলাই আহাচোন ৰাজ এয়া কোন এয়া তোমাৰ বোৱাৰী হয় মা ৰাজ তই মোৰ পাৰ্মিশ্যন নোহোৱাকৈ এনেকুৱা এটা ডিচিশ্যন কেনেকৈ ল'ব পাৰিলি ৰাজ আপোনাৰ হাতমুঠি থকা পুতলা নহয় যে আপুনি উঠ বুলি ক'লে উঠিব ব বুলি ক'লে বহিব মই তোমাক একো প্ৰশ্ন কৰা নাই মই কেৱল মোৰ ল'ৰাকে প্ৰশ্ন কৰিছোঁ একো ডাঙৰ কাম কৰিবলৈ যোৱা নহয় বিয়াহে পাতিছে নে আপুনি আপোনাৰ পুতেকক বৰলা ভাত খুৱাম বুলি ভাবিছিল ৰাজ তই এজনী ক'ৰ পৰা আনিলো মোক ক'ৰ পৰা আনে নাই আমি দুজনে দুজনক ভাল পাওঁ সেয়াই মাথো বৃষ্টি তুমি গৈ থাকাচোন ছেকেণ্ড ৰুমটো মোৰ হয় আহা তুমিও ৰাজ এইজনী কেনেকুৱা চলি মা দুদিনমানতো ধৈৰ্য ধৰে ন তাৰ পিছত কম খলাছ वाह मेरे बेटे तू मेरी ही बेटी है ना मैं बहुत खुश हूँ आज
সেইবাবে কৈছো দুদিনমান ধৈৰ্য ধৰা আৰু তেনেকৈ হ'লে দুদিনমান ধৈৰ্য ধৰিব পাৰি ৰাজ তুমি আহিলে নে গৈছো মেৰি চুইটহাৰ্ট আহা আকৌ জলদি মাতিছে যাতো দুদিনমানতো সহ্য কৰিবই লাগিব ন মা কষ্টৰ ফল সদায় মিঠা ৰাজ তুমি আহিলে নে গৈছো মা তুমি ইয়াত থাকা মই আহিছো হা যাগৈ এইজনে কিবা কাম খলাছ কৰিলে আমাৰ টেনচন নাই আইজনী তুমি বৰ সোৱাদ লগাকৈ ৰান্ধিব জানা দেই দেখিছানে সকলো খাইছে একদম অলপ এৰাই নাই হয় নেকি আইতা তোলাকো ককাই দিওঁ আমাৰ নবৌক কেনেকুৱা দেখিলেনো ভালেই দেখিলো আৰু ইছ ৰাম ল'ৰাটো একদম ৰঙা চিঙা পৰি গৈছে একদম ৰঙা চিঙা পৰা আপেলটোৰ নিচিনা হৈ গৈছে ন মা তোন লাজ দেখো লাগে না চাবি তই যা হিয়াও গল থুগুল কৰ কেনেবা ইছ তাই লাষ্টত আছোৱা কিয় মা তুমিও যে নহয় তাৰ লাষ্টত আছা কিয় হ'ব দেচোন সৰু শুনাই ল'ৰাটো দেখিছনে ৰঙা চিঙা পৰি গৈছে একদম সকলোৱে শুবা হা গুড নাইট ইছ তাই লাষ্টটো চাচোন ককাই দিওঁ ডু চামথিং তাত ভাইটি হ'ব দিয়াচোন তুমিও যে নহয় তাতে লাজ কৰিছে নহয় সৰু ল'ৰাটোৰ নিচিনা কৰি থাকা তুমি ন একদম চুপ চুপ কিয়নো তুমি এনেকুৱাখন কৰি থাকা সৰু শুনাই হ'ব দেচোন দেখিছে তোমাৰ আৰু এতিয়া কেনেকুৱাখন কৰি থাকে এইটোৱে আইজনী সৰুৰ পৰাই তেনেকুৱাই আৰু নগ'লে আৰু স্বভাৱটো তাৰ সৰু কালত কেইটামান স্বভাৱ নগ'লে আৰু জানানে তাৰ লগত যদি তুমি কেতিয়াবা যাবলৈ ওলোৱা যিমান কৰে দৌৰা কৰে আৰু তোমাৰ এই ফাল্টুমি কৰা স্বভাৱটো থাকিয়ে গ'ল আৰু হ'লেও দিয়কচোন যেতিয়া তেতিয়া ভাল নালাগে আৰু আকৌ তুমি মোৰ মৰম নহয় শ্ৰীমতীজনী ইমানো খং কৰিব নালাগে আৰু মা এতিয়া গুড নাইট যোৱা মাজনী বহুখিনি ৰাতি হ'ল নহয় শুই থাকাগৈ হ'ব দিয়ক মা গুড নাইট দেউতাৰ মা গুড নাইট দেউতাৰ মা আইজনী গুড নাইট মাও আপুনি যদি নাজানে কেলেনো ফুলখন বহি থাকে হয় গুড নাইট নহয় গুড নাইট সেইটোৱে আইজনী গুড নাইট আইতা আপুনিও যে নহয় গুড নাইট তুমি কিয় ইমান সৰু ল'ৰাৰ নিচিনা মই সৰু ল'ৰা নেকি নহয় দিয়ক মহাশয় আপুনি ককা হয় ককা শুৱা এতিয়া কি ক'লা তুমি মোক ককা বুলি কৈছা তুমি মই যদি ককা তুমি আইতা মই আইতা নহয় তুমিহে ককা শুৱা এতিয়া হ'ব দিয়া মোৰ মৰমৰ শ্ৰীমতী ৰাজ ৰাজ মা তই যে সেইফালৰ পৰা আহিলি ক'ত গৈছিলিনো আহা মা তুমিও যে নহয় নাজানা নেকি ক'লৈ গৈছিলো মই পাহৰি গৈছিলো নহয় পিছে তোৰ মহাৰাণী উঠাই লৈছে এতিয়ালৈকে কিয় কি তাই এতিয়ালৈকে উঠা নাই ৰবা তাইক এতিয়াই মছলা দি আছো মই যাগৈ নাজানো আৰু দেই এইটো কেনেকুৱা এজনী আনিলি মা অকণমান সময় ৱেইট কৰা মই আনি দি আছো তোমাৰ নকৰানী আনগৈ কৃষ্টি তোমাৰ এতিয়ালৈকে শুই উঠিবলৈ হোৱা নাই নেকি নহয় ৰাজ এতিয়ানো কেইটা বাজিছে 10টাহে বাজিছে মইতো আনকালে ঘৰতে 12টাত উঠো তুমি কি ইয়াত শুবলৈ আহিছা নেকি কিন্তু ৰাজ তুমি যে এনেদৰে কৈছা কিয় মই এনেদৰে কথা কওঁ তুমি লাহে লাহে এডজাষ্ট কৰি ল'বা কিন্তু ৰাজ তুমিতো এনেকুৱা নাছিলা ন মোৰ লগত বহুত ভালদৰে কথা পাতিছিলা তুমি বহুত মৰমত সেইবোৰ বাদ দিয়া তুমি তেতিয়া মোৰ গাৰ্লফ্ৰেণ্ড আছিলা এতিয়া ৱাইফ এতিয়া মই যেনেকৈ আছে তোমাক তেনেকৈ ক'ব পাৰোঁ বুজিলা নহয় এতিয়া মায়ে তোমাক তলত বিচাৰি আছে এতিয়ালৈকে শুই উঠিবলৈ হোৱা নাই মহাৰাণী ফ্ৰেছ হয় মাৰ ওচৰলৈ যোৱা যোৱা আৰু শুনা ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি যাবা তুমি হ'ব দিয়া আৰু গাঁৱৰ কাহিকে কি ক'লা তুমি নাই কোৱা একো ৰাজ আহা সোনকাল কটলৈ ফ্ৰেছ হ'ব নালাগে